तो हेलो गाइस, वेलकम टू माय यूट्यूब चैनल। तो गाइस देखिए, आमी ए तीन जने आपन बैग इतने ज्यादा थोड़े हो सके। यहाँ पर मेला होगा तो कहीं जाते हैं। बाइक कौन रखी दिलो? अरे आग बढ़ी जाओ। हाथी देखिए सा लाल हाथी। तो गाइस देखिए सा, तो मेला दृश्य दृश्य ये सब बुका अद्वैत कैबिन रुको आई तो सब मेला दृश्य मेला माने दुकान को बनाया से अरे सर अवस्था सर এটা হোটেল হবো চাগে সিনেমা শ্যুটিংৰ কাৰণে দেখিছিল ডিজে সিজে লগাই দিছে আহুজা তাৰপিছত এইটো বগা বগাটো দেখিব পাইছে পৰ্দা ফিটিং আছো মানে মেলা এতিয়ালৈকে হোৱা নাই হ'ব আৰু এইটো চব চাৰিওফালে দোকান তাৰ বনাই আছে আৰু এইফালে দেখি হৈছে মন্দিৰ আৰু এইফালে দোকান বনাইহে আছে তো গাইজ এইফালে আছে মিনা বজাৰ দেখিব পাইছে তো গাইজ দেখি সলোৱাৰ ষ্টাইলটো চাওক বাৰু ঠিকে আছে নৰ্মেল কিন্তু যেতিয়া উল্টাই পুল্টাই পটকাই দিব তেতিয়াহে ভয় লাগিব তাৰমানে আমাৰ পালটো খতম আৰু 50 টকাৰ খতম আমাৰ আৰু ইয়ে তালে আহি আকৌ ৰখাই দিছে অকণ অকণ চলি আছিলে কিয় ৰখাইছ আমি আকৌ মাত নাম হৈ গ'ল আমাৰ জুলাই ইয়াত দেখিব পাইছে
ভালো।